অসম রাজ্য কৃষি বিপণন পরিষদ চলিছে এতিয়া পালিত বৰাৰ পুত্ৰ ৰাজ ব্যাপক লুণ্ঠন ৰাজ চলোৱাৰ অভিযোগ উঠিছে অধ্যক্ষ পালিত বৰাৰ পুত্ৰ প্ৰাৰ্থন বৰাৰ বিৰুদ্ধে অসম ৰাজ্যিক কৃষি বিপণন পৰিষদত লুণ্ঠন ৰাজ অধ্যক্ষ পালিত বৰাৰ বিৰুদ্ধে মহা অভিযোগ কোনে প্ৰাৰ্থন বৰা অসম চৰকাৰৰ কৃষি বিভাগৰ অধীনস্থ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদত ব্যাপক দুৰ্নীতিৰ অভিযোগ শূন্য সহনশীলতাৰ প্ৰতিশ্ৰুতিৰে গাদী দখল কৰা চৰকাৰখনে বিপণন পৰিষদত নিযুক্তি দিয়া পালিত বৰাৰ দিনতেই অধিক দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে পালিত বৰা আৰু বৰাৰ পুত্ৰ প্ৰাৰ্থন বৰাৰ সন্ত্ৰাসত পৰিষদৰ একাংশ কৰ্মচাৰীয়ে ত্ৰাহি মধুসূদন দেখিছে হ্ৰাস পাইছে উপকৰ সংগ্ৰহ নিজৰ পুত্ৰৰ যোগেদি সমগ্ৰ অসমৰ বিভিন্ন কেন্দ্ৰৰ পৰা অধিক পৰিমাণৰ ধন আত্মসাত কৰাৰ ফলতেই উপকৰ সংগ্ৰহ নিম্নগামী হোৱাৰ অভিযোগ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা এক বৈঠকত পৰিষদক নিযুক্তি আৰু নিৰ্মাণ কাৰ্য বন্ধ ৰাখিবলৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিছিল পৰামৰ্শ কিন্তু এই পৰামৰ্শ নামানি পৰিষদে নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰাখিছে গুৱাহাটী মহকুমা বজাৰ সমিতিত চাকৰি জীৱনৰ অধিক সময় গুৱাহাটীতে কাৰ্যনিৰ্বাহ কৰা উপসচিব ৰফিকুল হুছেইন ধৰণীধৰ দাস আৰু মাৰ্কেটিং ইন্সপেক্টৰ অপূৰ্ব দাসৰ যোগেদি লুণ্ঠন চলোৱা বুলি বিপণন পৰিষদ কৰ্মচাৰী সন্থা আৰু ক্ষেত্ৰ পৰ্যায়ৰ বিষয়াখনতাই অভিযোগ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী অতুল বৰাক এতিয়া কথা হ'ল বিজেপি নেতা পালিত বৰা আৰু পুত্ৰ প্ৰাৰ্থন বৰাৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে চৰকাৰে ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট